এই কুৰাণ মজিদৰ অসমীয়া অনুবাদ চৰ্চাৰ ধাৰাবাহিকতাৰ আজিৰ পাঁচশ চৌত্ৰিছ নং খণ্ডটিৰ মাজলৈ আমি আপোনালোক সকলোকে স্বাগতম জনাইছো তিলাৱতৰ ধাৰাবাহিকতাত আমি বৰ্তমান আছোঁ কুৰাণ মছজিদৰ পঁচপন্ন নং চূড়া আল ৰাহমান ইতিমধ্যে আল্লাহ চুবানা তালাই আমাক এই চূড়াৰ তেৰটি আয়াত আমাক অতিক্ৰম কৰাইছে গতিকে ইনচা আল্লা আমাৰ আজিৰ এই পাঁচশ চৌত্ৰিছ নং খণ্ডটি আমি আৰম্ভ কৰিম উক্ত পঁচপন্ন নং চূড়া আল ৰাহমানৰ পৰৱৰ্তী চৌধ্য নং আয়াতৰ পৰা প্ৰিয় দৰ্শকবিন্দ আমাৰ কিছুমান দৰ্শকে আমাক জনাইছে যে আমি উৰাণ মজিদৰ এই অনুবাদ চৰ্চাৰ মূল বিষয়বস্তু আৰম্ভ কৰাৰ আগতে আমি যিসমূহ দুৱা পাঠ কৰোঁ সেই দুৱা সন্দৰ্ভত তাৰ অৰ্থ কিছু জনাৰ বাবে আগ্ৰহী হৈছে যাৰ বাবে তেখেতসকলে আমাক অনুৰোধ জনাইছে যে ইয়াৰ অৰ্থসমূহ প্ৰকৃততে প্ৰকাশ কৰি বা জনাবৰ বাবে যি কি নহওক তেখেতসকলৰ সেই আহ্বানৰ প্ৰতি সন্মান জনাই আমি জনাব বিচাৰোঁ যে আমাৰ এনেধৰণৰ কোনো দুৱা প্ৰকৃততে ফিক্স হৈ নাথাকে আমি সময়ে সময়ে আমি কুৰাণ মছজিদৰ পৰা বিভিন্ন ধৰণৰ দুৱা প্ৰাৰ্থনা আমাৰ আৰম্ভণিতে আমি সদায় কৰি আহিছোঁ যি কি নহওক বৰ্তমান আমি আৰম্ভণিৰ প্ৰাক মুহূৰ্তত যে আমি আপোনালোকক কৈ আছোঁ যে চালামুনুম তিপ্তুম মোবাৰ তা এই যি শান্তিৰ অভিবাদন সেই শান্তিৰ অভিবাদন প্ৰকৃততে এক খুব উচ্চ পৰ্যায়ৰ অভিবাদন যাক আপুনি বিচাৰি পাব ঊনচল্লিছ নং চূড়াৰ তেসত্তৰ নং আয়াতত এই ঊনচল্লিছ নং চূড়াৰ তেসত্তৰ নং আয়তত আল্লাহ চুবানাতাই কৈছে যে কিয় মতৰ দিনা যেতিয়া জান্নাতীসকল দলে দলে জান্নাতত প্ৰৱেশ কৰিবলৈ যাব সেই মুহূৰ্তত প্ৰকৃততে জান্নাতৰ যিসকল প্ৰহৰী থাকিব সেই প্ৰহৰীসকলে এনেধৰণে অভিবাদন জনাব শান্তিৰ অভিবাদন সালামুন আলেকুম বুলি গতিকে আমি যে সালামুন আলাইকুম তিপ্তুম মোবার অর্থাৎ তোমালোকৰ ওপৰত শান্তি বর্ষিত হওক আপোনালোকৰ ওপৰত শান্তি বর্ষিত হওক যেহেতু আপোনালোকে খুব বিশুদ্ধ কাম আল্লাহৰ তৈিবাত একেবাৰে শুদ্ধ কাম আল্লাহে বৃদ্ধি কৰি দিয়া মুবাৰকান বৰকটময় কৰি দিয়া আপোনালোকৰ এই শুদ্ধ কামসমূহ আপোনালোকে খুব সুন্দৰভাৱে যে সমাপ্ত কৰিছে সেই উদ্দেশ্যৰে সিদিনা জনাতৰ প্ৰহৰীসকলে প্ৰকৃততে জন্নাতী লোকসকলক সম্ভাষণ জনাব শান্তিৰ বাৰ্তা দিব চালামুন আলে কুম তিপ্তুম বুলি কয় গতিকে কুৰাণ মজিদৰ উক্ত ঊনচল্লিছ নং চূড়াৰ তেসত্তৰ নং আয়তৰ আধাৰত আমিও আপোনালোকক এই শান্তিৰ অভিবাদন আৰম্ভণিতে সদায় জনাই আহিছোঁ তাৰ পৰৱৰ্তী সময়ত আমি কৈছোঁ যে ৰাব্বি আন ৱা আউ জুবিন মজিদৰ ষোল্ল নং চোৰাৰ আঠান্নব্বৈ নং আয়তত আল্লাহে আদেশ কৰিছে আমাক যেতিয়া তোমালোকে উৰাণ পাঠ কৰিবলৈ ল'বা তেতিয়া তোমালোকে বিতাৰিত চয়তানৰ পৰা আল্লাহৰ ওচৰত আশ্ৰয় বিচাৰিবা আৰু সেই আশ্ৰয়ৰ আল্লাহৰ বিচৰাৰ যি দুৱা প্ৰাৰ্থনা সেই দিশটো আল্লাহে উল্লেখ কৰিছে তেইছ নং চূড়াৰ সাতানব্বৈ নং আয়তৰ পৰা আল্লাহে কৈছে এনেধৰণে আমাক শিকাইছে যে ৰাব বি আউ জুবি কা ইয়াৰ অৰ্থ হৈছে ৰাব বি হে মোৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালক আউ জুবি কা যে মই তোমাৰ পৰা আশ্ৰয় বিচাৰিছো মীন হামাজাতি ছয়িন চৈতানসকলৰ বিভিন্ন ধৰণৰ প্ৰৰোচনাৰ পৰা মই তোমাৰ ওচৰত আশ্ৰয় বিচাৰিছো ৰব্বি আউ জুবিকা মীন হামাজা তি চায়িনীবিকা আৰু মই তোমাৰ পৰা আশ্ৰয় বিচাৰিছো ৰব্বি আউ জুবিকা মীন হামাজা তি চায়িন ৱা আউ জুবি আন য়াস দোৰণ আৰু মই তোমালোকৰ ওচৰত আশ্ৰয় বিচাৰিছোঁ আন যে আই য়াস দোৰণ সিহঁতৰ উপস্থিতি পৰা মই তোমাৰ ওচৰত আশ্ৰয় বিচাৰিছোঁ অৰ্থাৎ আল্লাহে যিহেতু কুৰাণ মজিদ পাঠ কৰাৰ সময়ত বিতাৰিত ছয়তানৰ পৰা আল্লাহৰ ওচৰত আশ্ৰয় বিচাৰিবৰ বাবে ষোল্ল নং চূড়াক আঠান্নব্বৈ নং আয়তৰ দ্বাৰা আমাক আৱেগ কৰিছে সেই আদেশ অনুসৰি কুৰাণ মছজিদত উল্লেখ থকা তেইছ নং চোৰাৰ সাতানব্বৈ আঠানব্বৈ নং আয়তৰ আয়ত অনুসৰি আমি পাঠ কৰোঁ যে ৰাব্বি আউ জুবিকা মীনামাজা আউ জুবি আই দিয়ে সিহঁতৰ উপস্থিতিৰ পৰাও আমি মই তোমাৰ ওচৰত আশ্ৰয় বিচাৰিছো ইয়াত মন কৰিব ৰাব্বি ৰাব্বি বুলি কৈ আছে মই মোৰ প্ৰতিপালক ৰাব্বি বুলি যে কয় তাৰপাছত আমি পঢ়ি আহিছো যে ৰাব্বিছ শ্ৰাহলি চাদৰি ৱায়লি আমৰি ৱাহলুল উক দতম মিল্লে চাহি য়াহু কৌলী এই আমি পাঠ কৰা দুৱা আপোনালোকে ছাব্বিছ নং চূড়াৰ পঁচিছ নং আয়তৰ পৰা আঠাইছ নং আয়তলৈকে আপোনালোক উল্লেখ কৰা দেখা পাব প্ৰসংগ মুছা আলিহালামৰ সন্দৰ্ভত আল্লাহ চুহান্তালাই যেতিয়া মুছা আলিচালামক ফীৰাউনৰ ওচৰত যি দায়িত্ব অৰ্পণ কৰিছিল ফিৰাউনৰ ওচৰলৈ যাবৰ বাবে তাৰ প্ৰাক মুহূৰ্তত মুছা আলিচালামে এই দুৱা পাঠ কৰিছিল যে ৰাব্বি শ্ৰাহলি কাউলি অৰ্থাৎ ৰাব্বি সেয়ে মোৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালক শ্ৰাহলী চাদৰী অৰ্থাৎ চাদৰী শব্দৰ অৰ্থ হৈছে যে মোৰ বক্ষ বুকু মোৰ বহল কৰি দিয়া ইয়াৰ মূল অৰ্থ হৈছে যে মই যি দায়িত্ব লৈ আগবঢ়াই আগবাঢ়ি যাব লৈছোঁ তুমি মোৰ ওপৰত যি দায়িত্ব দিছা সেই দায়িত্ব পালন কৰিবৰ বাবে ৰাব্বি শ্ৰাহলি চৌধুৰী মোৰ তুমি বক্ষ অন্তৰ তুমি বহল কৰি দিয়া যাতে মই বহল অন্তৰ এটালৈ মোৰ দায়িত্ব মই পালন কৰিব পাৰোঁ ৱাই ইয়াৰ চিৰিলি আম্ৰী আৰু ইয়াৰ চিৰিলি আম্ৰী মোর প্রতি তোমার আদেশ আছে তাক তুমি সহজ করে দিয়া ওয়াহলুল উকদাতাম মিল্লি সানী ওয়াহলু আর তুমি খুলি দিয়া উকদাতাম অর্থাৎ শাব্দিক হৈছে নট গাঠিক কয় মিল্লি সানি মই যে কম মূর যে তোমার বার্তা যে মই মানুষের আগত কম বা ফিরাউনার আগত কম তাৰ বাবে মোৰ মুখৰ কথাৰ যি জৰতা আছে সেই জৰতা তুমি খুলি দিয়া অৰ্থাৎ যাতে মই স্পষ্ট কৰি ক'ব পাৰোঁ য়াহু কাউলি যাতে মোৰ কৌল মই যি কৈছোঁ সেই দিশটো যাতে সিহঁতে বুজি পায় গতিকে কুৰাণ মজিদৰ এই দুৱাৰ আধাৰত আমি এই দিশটো সদায় পাৰ্ক আল্লাহৰ ওচৰত দুৱা বিচাৰি আহিছোঁ এইবাবেই যে আল্লাহৰ কুৰাণ মছজিদ আমি মানুহৰ মাজলৈ লৈ যাবৰ বাবে প্ৰচেষ্টা হাতত লৈছোঁ গতিকে আল্লাহৰ এই কাম যাতে আমাক সহজ কৰি দিয়ে আল্লাহে আমাক যাতে সহজ কৰি দিয়ে আমি আপোনালোকৰ আগত পুৰাণ মজিদৰ যি অনুবাদ বা চৰ্চা আমি দাঙি ধৰিছোঁ এই ক্ষেত্ৰত যাতে আমাৰ ভাষাৰ যি জৰতা জিভাৰ জৰতা ভাষাৰ জৰতা অৰ্থাৎ আমি আমাৰ কথা বতৰাবোৰ যাতে এনেধৰণে প্ৰকাশ পায় যাতে মানুহে বুজিবৰ বাবে সহজ হৈ যায় গতিকে আমি সাধাৰণতে এনেধৰণৰ দুই তিনিটি দোৱা আমি পাঠ কৰি আমাৰ মূল কাৰ্যসূচীৰ বাবে আমি সাধাৰণতে আগবাঢ়ি গৈ আছোঁ তাৰপাছত আমি কওঁ আল্লাহক যে ৰাব্বি জিদনী অইলমান অৰ্থাৎ ৰাব্বি সেই মোৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালক জিদনী যে তুমি মোক বৃদ্ধি কৰি দিয়া অইলমান জ্ঞান তুমি মোক বৃদ্ধি কৰি দিয়া আৰু জ্ঞান বুলি কোৱাৰ লগে লগে অইলীম বুলি কোৱাৰ লগে লগে প্ৰকৃত অৰ্থত এই কুৰাণৰ ইলিম বৃদ্ধি কৰি দিয়াবৰ বাবেহে আল্লাহৰ ওচৰত দোৱা প্ৰাৰ্থনা কৰা যায় গতিকে আমি আশা ৰাখিম যিসকল দৰ্শকে আমাক এই অনুৰোধ জনাইছিলে তেখেতৰ অনুৰোধ তেখেতসকলৰ অনুৰোধৰ প্ৰতি সন্মান জনাই আমাৰ মূল চৰ্চা আৰম্ভ কৰাৰ আগতে আমাৰ এই ভাঙনিসমূহ আমি আপোনালোকৰ আগত দাঙি ধৰাৰ বাবে চেষ্টা কৰিলোঁ গতিকে আহক ইঞ্চ আল্লাহ ধাৰাবাহিকতাৰ দিশৰ পৰা আমি যিহেতু ইতিমধ্যে কোৰাণ মজিদৰ পঁচপন্ন নং চূৰা আৰ ৰহমানৰ তেৰটি আয়াত অতিক্ৰম কৰিছো গতিকে আমাৰ আজিৰ খণ্ড পাঁচশ চৌত্ৰিছ নং খণ্ড প্ৰকৃততে আমি আৰম্ভ কৰিব লাগে পৰৱৰ্তী চৈধ্য নং আয়াতলৈকে কিন্তু সময়ৰ অসুবিধাৰ বাবে যিহেতু আমি যোৱাকালি চৰ্চা কৰি থকা আমাৰ অন্তিমটি আয়াত অৰ্থাৎ ৰাব্বি কুমা টোকা জীৱন ইয়াৰ চৰ্চা আমাৰ প্ৰকৃততে আমি কিছু আৰু তথ্য আপোনালোকৰ আগত দাঙি ধৰিম বুলি কৈছিলোঁ ইতিমধ্যে এই কোমা যে তোমালোক দুজনৰ প্ৰতিপালক সেই সন্দৰ্ভত আমি বিস্তৃত উৰাণ মজিদৰ তথ্য আমি আপোনালোকৰ আগত দাঙি ধৰিলোঁ আমি দেখুৱালোঁ যে এই কোমা প্ৰকৃততে আল্লাহৰ কিতাপৰ পৰা যিসকল আঁতৰি থাকিব আল্লাহৰ এই উপদেশ মালা যাৰ বাবে অস্পষ্ট হৈ থাকিব যিসকলে গ্ৰাহ্য নকৰিব তেনে লোকসকলৰ প্ৰতি আল্লাহে এজন ছয়তান মকৰল কৰি দিয়ে বুলি কৈছে এটেষ্ট কৰি দিয়ে তেওঁৰ লগত আৰু তেতিয়া সেই ছয়তানজন কি হৈ যায় এই মানুহজনৰ বা মানুহজন সেই ছয়তানজনৰ এক চিৰ বন্ধু হৈ যায় কাৰীণ হৈ যায় তাৰ পাছত কি হয় পৰৱৰ্তী সময়ত ছয়তানৰ নিৰ্দেশমৰ্মেই প্ৰকৃততে সেই মানুহজনে কাম কৰি গৈ থাকিব কিন্তু আল্লাহে কৈছে যে তেওঁ ভাবিব যে মই সঠিক পথতে আছোঁ এই অংশটো প্ৰিয় দৰ্শকবিন্দ ইয়াৰ বাস্তৱতা আমি খুব বুজাৰ চেষ্টা এইটো এইবাবেই কৰিব লাগিব যিহেতু বিষয়বস্তু আল্লাহে স্পষ্ট কৰিছে যেন জিক্ৰহমান বুলি কৈছে যে যিয়ে প্ৰকৃততে এই কৰুণাময়ৰ উপদেশৰ পৰা আঁতৰি থাকিব বা অস্পষ্ট হৈ থাকিব বা গ্ৰাহ্য নকৰিব সেই লোকক আল্লাহে উদ্দেশ্য উদ্দেশ্য কৰি কৈছে মূল কথা হৈছে কুৰাণৰ পৰা বাহিৰত গৈ পৃথিৱীত আপোনালোকে চাওক বাস্তৱতা যোনে যি পথতেই চলি আছে প্ৰত্যেকেই ভাবে যে মই সঠিক পথত আছোঁ সেই কথাটোৱে আল্লাহে উল্লেখ কৰিছে সেই বিশেষ যে এটেচ কৰি দিয়া চৈতানজন সেই ছয়তানজনে প্ৰকৃততে তেওঁক এই ভাৱটো দি থাকে যে তুমি যি কৰি আছা তুমি সঠিক পথতে আছা অৰ্থাৎ সেই লোকজন কিন্তু কুৰাণৰ পৰা ইয়াইছো মাইছো আন জিকিৰমান সেই লোকজন কিন্তু কিতাপৰ পৰা আঁতৰি থকা লোকৰ বিষয়ে কৈ আছে গতিকে কুৰাণ মজিদৰ পৰা আঁতৰি আমি যিমানেই আমি ধৰণৰ আমি আমল কৰোঁ বা যিয়েই আমি কৰি আছো যোনে যি ধৰ্মতে যি ভিৰখাতে যোনে যি কৰি আছে প্ৰত্যেকেই যে ভাবি থাকে যে আমি সঠিক পথত আছো সেই কথাটো কিন্তু আল্লাহে উল্লেখ কৰি দিছে তাত সেই ভাৱটো প্ৰকৃততে আনে যিজন কাৰীণ থাকিব অৰ্থাৎ তেওঁৰ যিজন চৈতান সংগী কৰি দিব সেই সংগীজনীয়ে সংগীজনে প্ৰকৃততে তেওঁক তেনে ভাৱ সদায় দি থাকিব যিহেতু সেই চৈতানৰ উদ্দেশ্য হৈছে তেওঁক আল্লাহৰ পথৰ পৰা আঁতৰাই ৰখা এই দিশসমূহ আমি ইতিমধ্যে যোৱাকালি চৰ্চা কৰিছো গতিকে ইয়াত এই যে ভাবি আই ই আলা ই ৰা কুমা বুলি কৈছে এই কুমা প্ৰকৃততে যিজন লোক আল্লাহৰ কিতাপৰ পৰা আঁতৰি থাকিব তেওঁ হৈ গ'ল এজন আৰু তেওঁৰ সৈতে সংযুক্ত কৰি দিয়া ছয়তানজন হৈ গ'ল দুজন এই দুজনক উদ্দেশ্য কৰি আল্লাহে ৰাব্বি কুমা বুলি কৈছে আৰু আটাইতকৈ লক্ষণীয় এটি দিশ আমি কুৰাণ মজিদৰ পৰা তথ্য পাওঁ যে এই যি দুজন পৃথিৱীত বন্ধু হৈ চলিছিল কিয় মতৰ দিনা আল্লাহৰ কাঠগড়াত কিন্তু এই দুয়োজনক একেলগে উঠাব সেই দিশটো কিন্তু আমি মন কৰিব লাগিব আমি ইতিমধ্যে অতিক্ৰম কৰি অহা কুৰাণ মজিদৰ চূড়া আল আনা চূৰা আল আনামৰ এশ আঠত্ৰিছ নং আয়তলৈ আমি আপোনালোকক লৈ যাব বিচাৰিছোঁ সেই দুজন ৰাব্বি কুমাৰ কিছু তথ্য অধিক আপোনালোকৰ আগত দাঙি ধৰিবৰ বাবে আমি কৈছোঁ যি দুজনক উদ্দেশ্য কৰি কৈছে সেই মানুহ আৰু এটেজ কৰি দিয়া ছয়তান সেই দুয়োজনকেই আল্লাহে একেলগে কিন্তু কিয় মতৰ দিনা আল্লাহৰ কাঠগড়াত থিয় কৰাব আহক চূৰা আল আনাম আয়াত নং এশ আঠত্ৰিশ এশ আঠত্ৰিছৰ পৰা আল্লাহে কৈছে যে ৱাই মা য়াহুৰু হোম জামি আন ৱাও মা আৰু যিদিনা চুৰু হোম সিহঁতক লগ লগাব জামিয়ান একেলগে যেতিয়া লগ লগাব প্ৰেক্ষাপট কিয় মন কৰিব লগাই আল্লাহ কোৱা হব য়া জিন্ সম্প্ৰদায়সকল ইয়াত জিন বুলি উল্লেখ কৰিছে জিন হৈছে ইবলিছ কিন্তু জিন হয় এই যি চয়তানৰ চৰ্চা কুৰাণ মজিদত আল্লাহে কৈ আছে সেই ছয়তান সেই ইবলিচ কিন্তু জিন হয় কুৰাণ মজিদে তাৰ সাক্ষী দিছে গতিকে সেই ছয়তানক সেই ইবলিচক যিজন প্ৰকৃততে পৃথিৱীত থাকোঁতে এজন এজন মানুহৰ সংগী হৈ আছিল তেনেধৰণৰ সকলোকে যেতিয়া একেলগে জমা কৰাব সেই তেতিয়া সেইবাবে বিষয়বস্তু আয়াত ইয়াত প্লুৰেলত গুচি গৈছে য়াহ চুৰু হোম সিহঁতক যেতিয়া একত্ৰিত কৰাব জামিয়াৰ একেলগে লগ লগাই যেতিয়া সিহঁতক এক লগ কৰাব তেতিয়া আল্লাহ সুবাহ তালাৰ তৰফৰ পৰা ক'ব যে ইয়া মাছাৰাল জিন্নি হে জিন সম্প্ৰদায়সকল কাদ ইষ্টাক চাৰ্টুম মিনাল ইনচা মিনাল ইনচি আল্লাহে সেই জিনসকলক প্ৰত্যেক যে এটেচ হৈ এজন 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 এজনকে জিন দিয়া গৈছে তেওঁলোকক সকলোকে উদ্দেশ্য কৰি ইয়া মাছাৰাল জিন্নি বুলি ক'ব সেই জিন সম্প্ৰদায়সকল কাদ ইষ্টাক চাৰ্টুম নিশ্চিতভাবে গরিঠ সংখ্যক কাশি শব্দ আছে গরিষ্ঠ সংখ্যককে তোমালকে লাল ইঞ্চ মাজৰ পৰা নিশ্চিতভাবে গরিষ্ঠ সংখ্যক প্রকৃত তোমাল পথত লৈ গলা কথা কোৱাৰ পিছত মন করব খুব আমি আহ্বান জানাম খুব তীক্ষ্ণভাবে যাতে আমি আয়াত মন করে যাও বকালা আল্লাহে জিন সম্প্রদায়ক এই কথা কোৱাৰ লগে লগে পাছত বা কলা আউলিয়া উ হোম আৰু তেতিয়া ক'ব আউলিয়া উ হোম সিহঁতৰ বন্ধুসকলে মিন ইঞ্চ মানুহৰ মাজৰ পৰা জিন আৰু মানুহ একেলগে কিন্তু প্ৰেক্ষাপথত থিয় কৰাইছে এই দিশটো আমি মন কৰিব গোটেইবোৰক যিহেতু একেলগে জামিয়ান কৰাইছে গতিকে আমাৰ আয়াতসমূহ ইয়াত প্লুৰেলত আহি গৈছে আল্লাহে যেতিয়া জিনক কব যে তোমালোকে গরিষ্ঠ সংখ্যক মানুহকেই প্ৰকৃততে লৈ গুচি গলা আউলিয়া উহুম মিনাল তেতিয়া মানুহৰ মাজৰ সিহতর বন্ধু বন্ধুসকলে কব রাব্বানা হে আমাৰ সৃষ্টিকর্তা তথা প্রতিপালক ইস্তাম তা দুনা বায় দিন ইস্তাম তা আমি খুব ইজনে সিজনক বা বাদিন দিন আমার এজনে আনজনক আমি বহুতো সহায় কৰি চলিছিলোঁ পৃথিৱীত থাকোঁতে কাৰণ ছয়তানে আদায় কৰে তেওঁ চলে ইজনে সিজনৰ মাজত খুব আদান প্ৰদান মনৰ বিষয়বস্তুৰ আদান প্ৰদান ইজনে সিজনক লৈ বহুত ফূৰ্তি ফাৰ্তা তেওঁলোকে ইজনে সিজনক সহায় কৰা বুলি ক'ব কোনে ক'ব আউলিয়া উহোম মৃণাল ইঞ্চ সেই ছয়তান জিনসকলৰ আউলিয়া উহোম সিহঁতৰ বন্ধুসকলে মৃনাল ইঞ্চ মানুহৰ মাজৰ পৰা সেই ছয়তানৰ বন্ধুসকলে কব যে আমাৰ ইজনে সিজনক আমি বহুতো সহায় কৰি ইজনে সিজনৰ মতে আমি চলি আছিলো ৱা বালাগ আজালানা আৰু এনেধৰণে চলি থাকোতে ৱা বালাগ আৰু আমাৰ প্ৰতি আহি গল আজালানা আমাৰ যি ম্যাদ সেই ম্যাদৰ অন্তিম সময়টো আমালৈ আহি গ'ল এনেধৰণে আমি ছয়টানে ইজনে সিজনক আমি সহায় কৰি পৃথিৱীত চলি থাকোতে আৰু পি গ'ল আহি পাই গ'ল আমাৰ ওচৰত আজালানা আমাৰ সেই ম্যাদৰ অন্তিম সময় আল্লাজী যিটো সময় আজালাত লানা যিটো সময় তুমি আমাৰ বাবে ফিক্স কৰিছিলা অ তেতিয়া আল্লাহ প্ৰতিপক্ষৰ তৰফৰ পৰা কোৱা হ'ব আন্না কুম তোমালোকে চলিলা চলিলা পৃথিৱীত আল্লাহে কব কালা কব আন্না এতিয়া তোমালোকৰ যোৱা এতিয়া তাত অনন্তকালৰ বাবে থাকিবা মাছ আল্লাহ ব্যতিক্ৰম সদায় আল্লাহৰ ক্ষেত্ৰত আল্লাহে ৰাখেই যিহেতু আল্লাহ সৰ্বশক্তিমান গতিকে এই যি কথাটো ক'লে যে যোৱা এতিয়া তোমালোকৰ স্থান হৈ গ'ল জুই তোমালোকে তাত অনন্তকালৰ বাবে থাকিবা ব্যতিক্ৰম থাকিব আল্লাহে যদি ইচ্ছা কৰে কিবা সেইটো আল্লাহৰ বিষয় ইয়াত আমি কোনো ধৰণৰ চিন্তাও কৰিব নোৱাৰোঁ কোনো ধৰণৰ অপিনিয়নো আমি দিয়াটো প্ৰকৃততে উচিত নহ'ব তাৰপিছত কৈছে যে ইন্না ৰাব বাকা নিশ্চয় তোমাৰ সৃষ্টিকৰ্তা তথা প্ৰতিপালক হাতীমুন যিমান জ্ঞান আছে তোমালোকৰ সন্দৰ্ভত তেখেতৰ সৃষ্টি সন্দৰ্ভত হাতীন তেখেতৰ সকলো জ্ঞানৰ উৎস হয় তেখেত আলিমুন আৰু তেখেতে সকলো জানে তার পরবর্তী আয়ত মন করিব কে যে কাজা লিকা আর এনে ধরনে নুয়াল্লি আল্লাহে কৈ আছে চাব খুব সূক্ষ্মভাৱে আমি আহ্বান জানা মন বাবে প্ৰেক্ষাপট উল্লেখ কৰি পরবর্তী আয়ত আল্লাহে কাজা আলিকা আর এনে ধরণে আল্লাহে কৈছে আমি ওলি কৰি দিওঁ বন্ধু কৰি দিওঁ আল্লাহে কৈ আছে নুয়াল্লি আমি ৱলি কৰি দিওঁ বন বন্ধু কৰি দিওঁ বা এনেধৰণৰ জালিমসকলক এজনক আনজনৰ আমিয়ে বন্ধু কৰি দিওঁ বুলি আল্লাহে কৈ আছে বীমা কানু ইয়াক চি বন যিটো সিহঁতে উপাৰ্জন কৰিছে যি কৰ্ম কৰি আছে সেই কৰ্ম কৰিবৰ বাবে আল্লাহে কৈছে আমিয়ে এনেধৰণে এনে জালিমসকলৰ ইজনে সিজনক আমি বন্ধু কৰি দিওঁ তাৰ পাছত আয়ত কৈছে পক্ষক সম্বোধন কৰি কৈছে হে জিন আৰু মানৱ জাতি আমি প্ৰশ্ন কৰিছে আমি তোমালোকৰ ওচৰলৈ বাৰ্তাবাহকসকল অহা নাছিল নেকি মীন কুম তোমালোকৰ মাজৰ পৰাই কুম আয়ি তোমালোকৰ ওচৰলৈ এই বাৰ্তাবাহকসকল তোমালোকৰ মাজৰ পৰাই অহা নাছিল নেকি তোমালোকৰ আগত খুলি খুলিখ্যা কৰিছিলে আমাৰ মোৰ আয়া থুন জিৰো না কোম আৰু তোমালোকক সাৱধান কৰা নাছিল নেকি লিখা আি কোম তোমালোকৰ এই দিনটোৰ সৈতে যে তোমালোকে সাক্ষাৎ হ'ব লাগিব এই কথাটো তোমালোকক সাৱধান কৰা নাছিল নেকি হা যা এই দিনটোৰ বিষয়ে কলো তেতিয়া কি হ'ব এই জিন আৰু মানুহ সম্প্ৰদায়ৰ তেওঁলোকে কব কালু শ্বাহিদনা আমি সাক্ষী দিছো আনফুনা আমাৰ এতিয়া আমি সাক্ষী দিছো ৱা গৰ্ৰত হোম আল্লাহে কৈছে যে ৱা গৰ্ৰত হোম সিহঁতক প্ৰকৃততে গাৰত হোম সিহঁতক ব্যস্ত কৰাই ৰাখিছিলে সিহঁতক সিহঁতি পুৰা ভোকবিলাক খট মগ্ন কৰাই ৰাখিছিলে আল্ল হায়া তাঁত দুনিয়া এই বাস্তৱ জীৱনৰ পাৰ্থিৱ জীৱনৰ ভোকবিলাকে সিহঁতক প্ৰকৃততে আল্লাহৰ পথৰ পৰা আঁতৰাই ৰাখিছিলে ভ্ৰান্ত পথত তেওঁলোকক ৰাখিছিলে এই পৃথিৱীৰ ভোগবিলাকে হায়া তাত দুনিয়া ৱা শ্বাহিদু আল আন ফুচিহিম আৰু সেইবাবে সিহঁতে সাক্ষী দিছে সিহঁতৰ নিজৰ বিৰুদ্ধেই কি বুলি সাক্ষী দিছে আন্াহোম যে সিহঁত কা নো কাফিৰিণ সিহঁত প্ৰকৃততে কাফিৰ আছিল অগ্ৰাহ্যকাৰী আছিল চাওক প্ৰিয় দৰ্শকবিন্দ এই আয়াতসমূহে প্ৰেক্ষাপট দাঙি ধৰিছে কিয় মতৰ যি প্ৰেক্ষাপটত এই আমি যদি কুৰাণৰ পৰা আঁতৰি থাকোঁ একেবাৰে স্পেচিফিক কিন্তু কুৰাণৰ পৰা আঁতৰি থকা লোকৰ লগত আল্লাহে একোটি ছয়তান এটেচ কৰি দিয়ে সেই ছয়তানে তেওঁ কুৰাণৰ পৰা বাহিৰত ৰাখি বিভিন্ন ধৰণৰ কুৰাণৰ বাহিৰৰ নীতি নিৰ্দেশনা পৰম্পৰা ইত্যাদি ব্যস্ত কৰাই থাকিব তেওঁলোকে ভাবিব যে আমি ঠিকেই কাম কৰি আছোঁ পৰিণতি চাওক কিয় মতৰ দিনত কি হ'ব আল্লাহে ক'ব তোমালোকৰ এতিয়া ঠিকানা জাহান নাম জুই তোমালোকৰ জোৱা গতিকে আমি আপোনালোকৰ আগত তথ্য দাঙি ধৰাৰ চেষ্টা কৰিলোঁ সেই ৰাব্বি কোবা যে তোমালোক দুজনৰ সৃষ্টিকৰ্তা প্ৰকৃততে আল্লাহে কাক কৈছে তাৰ ৰহস্য উদঘাটন কৰাৰ উদ্দেশ্যৰে আমি সাধ্যানুসৰি আপোনালোকলৈ দুটি ৰেফাৰেঞ্চ দুই চাৰি ৰেফাৰেঞ্চ আমি দাঙি ধৰিলোঁ আশা ৰাখিম ইনচা আল্লা আপোনালোকেও বিষয়বস্তুৰ ওপৰত চিন্তা চৰ্চা কৰিব গতিকে আহক পৰৱৰ্তী আমি ৰহমানৰ চৈধ্য নং আয়তৰ পৰা আমি আগবাঢ়ি যোৱাৰ চেষ্টা কৰোঁ বিস্মিল্লাহিৰ মিন আমি সদায় মন কৰিব লাগিব যে আমি চূড়া আৰু ৰাহমান অধ্যয়ন কৰি আছো আমি বাৰম্বাৰ কৈ আছো চূড়া আৰু ৰাহমানত আল্লাহৰ সৃষ্টিৰাজিৰ সন্দৰ্ভত প্ৰকৃতিৰ সন্দৰ্ভত আল্লাহে মূল বাস্তৱতা আল্লাহ কৰ্তৃপক্ষৰ তৰফৰ পৰা দাঙি ধৰি বাৰম্বাৰ একত্ৰিছ বাৰ কৈ আলাহে অবিশ্বাসী লোকসকল যিসকলে কুৰাণৰ পৰা হোৱা মাই ইয়াৰ চু আন জিক্ৰীৰ ৰাহমান যিয়ে এই কোন নামৰ উপদেশৰ পৰা জি হকল আছে অৰ্থাৎ কিতাবৰ পৰা জি হকল আছে তেনে ধৰণৰ অৱশ্যকতாரி হকলক বৰাম বৰ একেটা প্ৰশ্ন কৰি কৰিছে যে ভাবি আই ইয়ালা ই রাব্বিকু মা তুকযিবান এই দিটো কিন্তু আমি মনত ৰাখি ইনশাআল্লাহ আমি আগবাঢ়িম 14 নং আয়াতত আল্লাহ সুবহানাহু কৈছে যে খালাকাল ইনসান যে তেখেতে মানৱ সৃষ্টি কৰিছে মিন সলসালিন যে একেবাৰে আলতীয়া মাটিৰ পৰা কাল ফাকাৰ সেই আলতীয়া মাটিক তুলনা কৰিছে যেন ফাঁক সাৰ ফাঁকসাৰটো বুজাই আমি কমাৰৰ যি খচি লোৱা মাটি আমাৰ যে কমাৰে যিমান বাচন বৰ্তন ইত্যাদি বিভিন্ন ধৰণৰ মাটিৰ যিবোৰ পাত্ৰ তেওঁলোকে গঢ় দিয়াৰ প্ৰাক মুহূৰ্তত সেই মাটি যে খচি তেওঁলোকে যিটো অৱস্থালৈ আনি আনে সেই অৱস্থাটোক আল্লাহে এনে কৈছে যে খালাকাল ইনসান যে তেখেতে সৃষ্টি কৰিছে চালচালিন আলতীয়া আলতিয়া খচি ৰখা মাটিৰ দৰে মাটিৰ পৰা তেখেতে মানুহ সৃষ্টি কৰিছে খালাকা আৰু তেখেতে সৃষ্টি করেছে ওয়াখালাকাল জানা জিনৰ প্লুৰেল বুলি যে কৈছে এই হৈছে জিনৰ প্লুৰেল কৈছে যে আৰু সৃষ্টি কৰিছে ৱা খালাকাল ৱা খালাক জানা এই জিনসমূহক সৃষ্টি কৰিছে মিম মাৰিজিম মিন্নাৰ এই দিশটো আমি খুব মন কৰিব লাগে মি মিম মাৰিজিম মিন্নাৰ নাৰ হৈছে জুই জুইৰ শিখাৰ পৰা নহয় কিন্তু মাৰিজ বুলি যে কৈছোঁ মাৰিজ প্ৰকৃততে শিখাৰ ওপৰত যিটো অদৃশ্য আমি হাত দিলে তাৰ প্ৰখৰ আমি উত্তাপ অনুভৱ কৰিব পাৰোঁ বা কাগজ এটুকুৰা দিলে আমি কেণ্ডেল জ্বলি থকা জুইত আমি টাচ কৰিব নালাগে তাৰ ঠিক ওপৰ ভাগত যদি আমি কাগজ টুকুৰা ৰাখোঁ সেই কাগজ টুকুৰা আমি দেখিম যে সি জ্বলি গৈছে অথচ আমি ফ্লেমত কিন্তু টাচ কৰা নাই সেই যিটো অদৃশ্য ফ্লেমৰ ওপৰত যিটো আছে জুইৰ প্ৰসৰ উত্তাপটো সেই উত্তাপটোৰ পৰা প্ৰকৃততে আল্লাহে জিনসমূহক সৃষ্টি কৰিছে সেই দিশটো কৈছে যে ৱা কালে জুইৰ সেই অদৃশ্য উত্তপ্তৰ পৰা প্ৰকৃততে জিনসকলক সৃষ্টি কৰিছে পুনৰ দ্বিতীয়বাৰৰ বাবে আল্লাহে প্ৰশ্ন কৰিছে এই যে সৃষ্টিৰাজিৰ বিষয়ে যে আল্লাহে কৈ আছে ইটোৰ পিছত সিটো ইটোৰ পিছত সিটো যে আল্লাহৰ সৃষ্টিৰ আজি আল্লাহে দাঙি ধৰি আছে প্ৰশ্ন একেটাই মানুহ আৰু জিনৰ সৃষ্টি সন্দৰ্ভত ইয়াৰ আগৰ দুটি আয়াতত কৈ আ সেই আল্লাহৰ কিতাপৰ পৰা আঁতৰি থকা মানুহজন আৰু তেওঁৰ সৈতে সংগী হৈ থকা জিনজনক একেলগে একত্ৰে প্ৰশ্ন কৰিছে যে ভাবি আই ই আলা ই ৰাবা তোমালোক দুজনের সৃষ্টিকর্তার এই যে আল্লাহের ৰহস্য দাঙি ধৰিছে যি করুণা দাঙি ধৰিছে তাৰ ভিতৰত ভাবি আই তার ভিতর কোন সৃষ্টি ৰহস্য তোমালোক দুজনের সৃষ্টিকর্তা তথা প্রতিপালকর কোন সৃষ্টি রহস্য কোন করুণাক তোমালে টোকা তোমালোকে তোমালকে অস্বীকার পাৰিছা বা অস্বীকাৰ কৰা বা অগ্ৰাহ্য কৰা বা বিশ্বাস নকৰা তাৰপিছৰ আয়াতত কৈছে যে ৰাবুলী বা প্ৰিয় দৰ্শকবিন্দু চাওক আমি সদায় কৈছো খুব ধীৰ সুস্থিৰে প্ৰতিটো আয়াতৰ আমি বিশেষভাৱে আমি চূড়া ৰহমানৰ যদি আল্লাহৰ প্ৰকৃতিৰ সৃষ্টিৰাজিৰ সন্দৰ্ভত যদি আল্লাহ চুবান তালাৰ জ্ঞান যদি আমি আহৰণ কৰিব লগা হয় প্রতিটি দিক কিন্তু আমি খুব দৃঢ়স্থিরে যাব লাগিব এই আয়াতত কইছে যে রাব্বুল মাসরিকাইনি ওয়া রাব্বুল مغribাইন এতে মাসরিক আর مغrib বলি কোয়া লাগে লাগে প্রকৃতপক্ষে পূব আর পশ্চিম বোঝায় ইয়াত মন করিব লগা দিক আছে যে মাসরিকাইনি দুটা পূব আর مغribাইনি দুটা পশ্চিম বুলি উল্লেখ কৰিছে দি বচনত আছে কিন্তু কৈছে যে ৰাবু আলমা শ্ৰীকাইনী এই দুটি পূবৰ সৃষ্টিকৰ্তা ৰাব ৰাবু আলম ৰিবাইন আৰু দুটি পশ্চিমৰো সৃষ্টিকৰ্তা তেখেতেই এতিয়া আমি বুজাৰ চেষ্টা কৰিব লাগিব কি দুটা পূব আৰু কি দুটা পশ্চিমৰ বিষয়ে আল্লাহে কলে কাৰণ আমাৰ বাবেতো আমি দেখিছোঁ আমাৰ পূব পশ্চিম উত্তৰ দক্ষিণ আমি সৰুৰে পৰা পঢ়ি আহিছোঁ আমি তাকেই জানো এই দুটা পূব আৰু দুটা পশ্চিম আমি বুজিবৰ বাবে আমি প্ৰত্যেকেই জানো এই গোলাকাৰ পৃথিৱীখন তাৰ নিজ কক্ষৰ ওপৰত ৰিভলভ কৰি থাকে ঘূৰি থাকে এনেধৰণে ঘূৰি থকাৰ ফলত সূৰ্যৰ যিটো অংশই এনেধৰণে ৰাউণ্ড মাৰি থাকোঁতে যিটো অংশৰ ওপৰত পৃথিৱীৰ যি অংশৰ ওপৰত সূৰ্যৰ পোহৰ পৰিব সেই অংশটো দিন হৈ থাকিব আৰু অতি স্বাভাৱিকভাৱে তাৰ গোলাৰ্ধ ইটো অংশত যিহেতু সূৰ্যৰ পোহৰ নপৰিব গতিকে তাত অন্ধকাৰ হৈ থাকিব অৰ্থাৎ একেটা সময়তে এই গোলাকাৰ পৃথিৱীৰ অৰ্ধ গোলাৰ্ধত দিন হৈ থাকে অৰ্ধ গোলাৰ্ধত ৰাতি হৈ থাকে এই কথাটো আমি প্ৰত্যেকেই জানো গতিকে সেই দৃষ্টিভংগীৰ ফালৰ পৰা আমি যদি চাওঁ আমাৰ এই গোলকীয় পৃথিৱীখনক আমি যদি দুটা গোলাৰ্ধ বিভক্ত কৰোঁ সেই দুটা গোলাৰ্ধ এইটো দিশত যেতিয়া দিন হৈ থাকিব অৰ্থাৎ ইয়াৰ এটা বিশেষ দিশৰ পৰা সূৰ্য উদয় হৈছে অৰ্থাৎ এই গোলাৰ্ধৰ বাবে পূব হৈ গ'ল এইটো আৰু এই গোলাৰ্ধত এটি বিশেষ দিশত গৈ সূৰ্য অস্ত যাব গতিকে এই গোলাৰ্ধ পশ্চিম হৈ গ'ল এইটো গতিকে এই গোলাৰ্ধত যেতিয়া সূৰ্য অস্ত যাব তেতিয়া মভমেণ্টৰ কাৰণে এই গোলাৰ্ধ আহি সূৰ্য উদয় হ'ব অৰ্থাৎ এইটো গোলাৰ্ধৰ বাবে ই হৈ পৰিব তেতিয়া পু ঠিক তেনেধৰণে এই গোলাৰ্ধত গৈ যেতিয়া অৰ্ধ গোলাৰ্ধত গৈ যেতিয়া সূৰ্য অস্ত যাব এই গোলাৰ্ধৰ বাবে তেতিয়া ই হৈ পৰিব পশ্চিম এতিয়া এই গোলকীয় পৃথিৱীখনৰ গোলাৰ্ধটোক আমি যি যি যিহেতু আমি দুটা ভাগত বিভক্ত কৰি আমাৰ অধ্যয়নসমূহ চলে গতিকে দুয়োটা দিশৰে এটি বিশেষ এটা দিশৰ পূব থাকিব এটা দিশৰ পশ্চিম থাকিব ঠিক আনটো গোলাৰ্ধ এটি বিশেষ পূব থাকিব এটি বিশেষ পশ্চিম থাকিব এইটো গোলাৰ্ধত পূব হ'লে এইটো গোলাৰ্ধত কিন্তু পশ্চিম হ'ব অৰ্থাৎ পশ্চিমত ইয়াত সূৰ্য অস্ত গ'লেহে এই গোলাৰ্ধত সি উদয় হ'ব আশা কৰো বিষয়বস্তু প্ৰত্যেকেই ধৰিব পাৰিছে ই হৈছে বাস্তৱতা সেই দৃষ্টিভংগীৰ ফালৰ পৰা আল্লাহে কৈছে যে এনেধৰণৰ এই দুয়োটা পূব আৰু দুয়োটা পশ্চিমৰ সৃষ্টিকৰ্তা ৰব তেখেতেই আশা ৰাখিম বিষয়বস্তু ইনশাআল্লাহ পড়া হয়েছে আর আপনার আহ্বান জানাম বিষয়বস্তু আপনাদের ইয়ার উপর চিন্তা চর্চা করণে আল্লাহে মাসরি আর মাইন দুটি পূব আর দুটি পশ্চিম আল্লাহে উল্লেখ করার মূল রহস্য আর বাস্তবতা প্রকৃততে কি গতি এই দিকটক আল্লাহে পুনর প্রশ্ন করেছে মন তুকা হে দুজনকেই আল্লাহে ফোকাস দুজন মিন্স আল্লাহে এটি দিক আছে কোনো বিশেষ এজন ব্যক্তিক কিন্তু আল্লাহে দেখা নাই নির্দিষ্ট কোনো এজন ব্যক্তিক দেখা নাই সেইজন ব্যক্তিক আল্লাহে ফোকাস যিজন ব্যক্তি অমাই রহমান যী জন ব্যক্তিয়ে প্রকৃততে এই পরম করুণাময়ের উপদেশর থাকে বা উপদেশ সমু যার অস্পষ্ট হয়ে থাকে অর্থাৎ সিম্পলি কবলে গেলে কুড়াণের পর যখন আতর থাকে সেই এজন ব্যক্তিৰ লগত আল্লাহে এটেচ কৰি দিয়া ছয়তান এই দুজনক উদ্দেশ্য কৰি আল্লাহে সমগ্ৰ এনেধৰণে কুৰাণৰ পৰা আঁতৰি থকা মানুহৰ বাবে এই প্ৰশ্ন উত্থাপন কৰিছে যদিও কাৰিকৰী দিশৰ পৰা আমি দেখিছো যে দুজনক উদ্দেশ্য কৰি কৈছে দুজনক আল্লাহে সন্মুখত ৰাখি এনে চৰিত্ৰৰ সকলো লোককে আল্লাহে প্ৰকৃততে এই প্ৰশ্ন কৰিছে যিয়ে প্ৰকৃততে আল্লাহৰ কুৰাণৰ পৰা আঁতৰি আছে যে গতি পুনের কে প্রশ্ন জীৱান গতিকে তোমালোক দুজনৰ দুজন সৃষ্টিকর্তা তথা এই সৃষ্টি সৃষ্টিরাজির আল্লাহে যে কলে রব্বুল বা রবুল মাইন এই যে দুটা পূব আৰু দুটা পশ্চিমৰ সৃষ্টিকর্তা যে এজন রব এই সন্দৰ্ভত আল্লাহে প্ৰশ্ন উত্থাপন কৰিছে ইয়াত এই সৃষ্টি ৰহস্যৰ কোনটোক তোমালোকে ইয়াত অস্বীকাৰ কৰা কোনটো তোমালোকে মানি লব পৰা নাই তোমালোকৰ মনে যে মানি লব পৰা নাই আল্লাহে তন্ন তন্নকে খুলি সৃষ্টিৰাজিক দেখুৱাই আছে সেইবাবে আল্লাহৰ সৃষ্টিৰাজি সন্দৰ্ভত প্ৰিয় দৰ্শকবিন্দ আমি চিন্তা কৰিবই লাগিব কুৰাণ মজিদে আমাক আদেশ কৰিছে আমাৰ চিন্তাৰ মূল বিষয়বস্তু প্ৰকৃততে হ'ব লাগে আল্লাহৰ কিতাপে আমাক যিসমূহ বিষয় আমাৰ সন্মুখলৈ দাঙি ধৰিছে আমি কেইজনে এই বিষয়বস্তুবোৰ আমি চিন্তা কৰোঁ আল্লাহৰ সৃষ্টিক লৈ আমি কেইজনে আমি চিন্তা চৰ্চা কৰিছো বা আমি সময় দিছোঁ সময় দিব লাগিব কুৰাণ মছজিদৰ ভিতৰত সোমাই প্ৰথমতে আমি ইনফৰমেশ্যনখিনি জানিব লাগিব ইনফৰ্মেশ্যনখিনি নাজানিলে আমি কিহৰ ওপৰত চিন্তা কৰিম গতিকে কুৰাণৰ ভিতৰলৈ সোমাই নহাৰ বাদে কোনো উপায় নাই আহিবই লাগিব তেতিয়াহে আল্লাহে যি প্ৰক্ৰিয়া এটি ছিষ্টেম দিছে আমি ইতিমধ্যে আপোনালোকৰ আগত যে কৈছোঁ যে তাগত বৰ্জন কৰা আল্লাহৰ কথা বতৰাৰ ওপৰত বিশ্বাস অনা অনুতপ্ত হৈ আল্লাহৰ ওচৰত তৌবা কৰা আল্লাহৰ এই আদেশ নিষেধসমূহক বিশুদ্ধভাৱে আল্লাহৰ কৰ্ম যেনে ধৰণে আদেশ কৰিছে তেনে ধৰণে আমি পালন কৰিবৰ বাবে কোৰআন মজিদৰ ভিতৰত আমি আহিবই লাগিব আল্লাহে কিন্তু বৰম্বৰ কৈছে যে ইয়া খস কৰি দিছে ইয়া সৰনাল কোৰআন বুলি কৈছে লি নিশ্চয়তা দি আল্লাহে কৈছে যে এই কোৰআন আমি উপদেশ গ্ৰহণৰ বাবে কিন্তু একেবাৰে সহজ কৰি দিছো আছেনে কোনোবা উপদেশ গ্ৰহণ কৰোঁতা এই আয়াতসমূহ আমি আহ্বান জনাম প্ৰিয় দৰ্শকবিন্দত যথেষ্ট গুৰুত্ব সহকাৰে আমি বুজাৰ চেষ্টা কৰিব লাগিব ক'ত যাম আমি শাৰী যাব নোৱাৰিম আল্লাহৰ কুৰাণ মজিদ ইমান এক্সপ্লিচিভ ইমান বিস্তৃতভাৱে আল্লাহে কথা বতৰাবোৰ কৈছে কোনো ধৰণৰ এটা চিংগল যুক্তি আমি কিন্তু আমাৰ মনৰ ভিতৰত আল্লাহৰ ওচৰতো ক'ব নোৱাৰিম নোৱাৰিমেই সেইদিনা মনৰ ভিতৰতো আমি নোৱাৰিম যিহেতু আল্লাহে কথা কথা বতৰাবোৰ সেইদিনা আমার আগত দৃশ্যমান হৈ যাব সব দেখিম আমি সব দেখা পাম যেনেধৰণে কৈ আছে কত হাৰি যাব মানুহ সময় থাকুতে প্ৰিয় দর্শক বৃন্দ মূল মূল ঘূৰি আহক আহক আমি প্ৰত্যেকেই একেলগ হৈ আল্লাহৰ এই প্ৰতি সমৰ্পিত প্রতি আৰু কিতাপৰ যি বাৰ্তা আছে পৰিমাণৰে পাৰে মানুহৰ মাজলৈ ইয়াক প্ৰচাৰ কৰি দিমা আহক ইনশাআল্লাহ আল্লাহ আল্লাহে এনে কর্মক এক অন্যতম কৰ্ম হিসাবে আল্লাহে বিবেচনা তাত কোনো সন্দেহ নাই তার পরবর্তী আল্লাহে আল্লাহ যে জাল বাহারাইয়ান প্রিয় দৰ্শক বৃন্দ এই আয়াত আমি কম যে যথেষ্ট এক লগা যথেষ্ট টেকনিক্যাল আয়াত ইয়াত আল্লাহে কে যে জাল বাহরা তাকিয়ান মাৰাজা অৰ্থাৎ প্ৰবাহিত হোৱাই আল বাহৰাইনী সাগৰৰ প্ৰকৃততে দুটা সোঁত ইয়াতো দুটা আছে বাহৰাইন বুলি কৈছে দুখন সাগৰ অৰ্থাৎ দুখন সাগৰৰ পানী প্ৰবাহিত হৈ য়াল তাকিয়ান তাৰপিছত দুইটা সেই পানী প্ৰকৃততে লগ হয় বাইনা হুমা এই দুয়োটি প্ৰবাহিত হোৱা পানী হোমা দি এই যে ইয়াত কৈছে বাহৰাইন বুলি যে কৈছে দুখন সাগৰ বুলি যে কৈছে প্ৰকৃততে পানীৰ চলমান দুটি ধাৰা সাগৰৰ দুটি ধাৰা গৈ লগ হয় আৰু ইহঁতি যেতিয়া লগ হ'ব তেতিয়া কৈছে বাইনা হোমা এই ইহঁত দুটাৰ মাজত এই দুটা পানীৰ চলমান ধাৰাৰ মাজত বাইনা হোমা বাৰ জাহ বৰজাহ অৰ্থাৎ অন্তৰাই এটা ব্যৱধান থাকে লাভান সেই ব্যৱধানটোত লাভান সিহঁতে কেতিয়াও তাত কিন্তু সেই সাগৰৰ পানীয়ে সীমা লংঘন নকৰে যি সিহঁতৰ যি অন্তৰায় বা যি ব্যৱধান দিছে সেই ব্যৱধানত তেওঁলোকে যেনেধৰণে থাকিব লাগে তেনেধৰণে থাকে কোনো ধৰণৰ লাভান ইয়াত তেওঁলোকে কিন্তু সীমা লংঘন নকৰে পানীৰ বিষয়ে কৈ আছে দুখন সাগৰৰ ভ্ৰমণ কৰিব টেকনিকেলি যদি আমি এই বিশেষ আয়াতটো প্ৰিয় দৰ্শকবৃন্দ আমি ইয়াক বুজাৰ চেষ্টা কৰোঁ ইয়াত বহুতো গভীৰ দিশ কিন্তু ইয়াত অন্তৰ্নিহিত হৈ আছে আমি প্ৰত্যেকেই জানো আমাৰ ৱাটাৰ ৰিচাইক্লিঙৰ প্ৰচেছটো কেনেধৰণে সেই বাষ্পে ভৱন হয় ওপৰলৈ যায় ডাৱৰ হয় বৰষুণৰূপে আহে ইত্যাদি ইত্যাদি বিষয়বোৰ এনেধৰণে অহাৰ পিছত সাগৰৰ পৰ্বত পাহাৰৰ ওপৰৰ বৰফ যে গলি নদ নদীয়েদি আহি সাগৰত পৰে এই ফৰ্মুলা আমি গৰিষ্ঠ সংখ্যকেই জানো এইটোৱেই সৃষ্টি সাগৰত পৰিব তাৰ পৰা এভাপৰেট হ'ব পুনৰ আহিব এই ৱাটাৰ চাইকেলটো চলি থাকে এতিয়া আল্লাহে কৈছে চাওক ইয়াত আমি খুব টেকনিকেলি বুজাৰ চেষ্টা কৰিব লাগিব আৰম্ভণিতে হ'ব কি সাগৰৰ ওপৰৰ পৰা পানী পৰ্বতমালাৰ ওপৰৰ পৰা বৰফ গলি পানীসমূহ নামি আহিব নদ নদীয়েদি সি নামি আহে নামি আহোঁতে যিমান ধৰণৰ অপৰিষ্কাৰ ধূলিকনাৰ পৰা আদি কৰি পৃথিৱীত যিমান ধৰণৰ অপৰিষ্কাৰ তাত থাকিব গোটেইবোৰকে ৱাছআউট কৰি প্ৰকৃততে লৈ আনিব লৈ আনি কি হ'ব নদ নদীয়েদি আমি সাগৰত পৰিব গতি প্রারম্ভিক তাত আসি সেই পরিবর্তী পানি তাত থাকিব সেই পানিখিন কি হয় একবারে ইমপিওর তাত ভর্তি হয়ে থাকিব কারণ ওয়াশ আউট করে আনিছে গতি অংশটাত কি হয় পানি একবারে নিমখিয়া তিতা একদম ডার্টি ওয়াটার যু সল্টেড ডার্টি ওয়াটার একবারে ফেন উঠি এটা অবস্থা হয়ে থাকিব তাৰপাছত সেই পানীখিনি কি হয় এই বর্জাস বুলি যে কৈছে সেই যিটো দূৰত্ব সেই বর্জাসত সেই পানীখিনি পিউৰিফাই হ'ব পিউৰিফাই হৈ পৰৱৰ্তী এইফালে যেতিয়া আহিব সেই দিশটোৱে কৈছে যে এই দুটা জলাধাৰ সিহঁতি কেতিয়াও প্ৰকৃততে সীমা লংঘন কৰি নাহে কিয়নো এফালে থাকিব একেবাৰে ইমপিয়'ৰ ৱাটাৰ চল্টেড ইম্পিঅ'ৰ ৱাটাৰ আৰু আনফালে থাকিব একেবাৰে পিয়'ৰ ৱাটাৰ গতিকে সোৱাদৰ দিশৰ পৰা ই একেবাৰে তিতা নিমখীয়া হ'ব আৰু এইফালে একেবাৰে সুস্বাদো যাক পান কৰিব পৰা এটা অৱস্থালৈ আহে মাজৰ যিটো বাৰ্যাহ অন্তৰাই থাকিব সেই অন্তৰাইত প্ৰকৃততে এই ইম্পিয়'ৰ ৱাটাৰখিনি তাৰ মাজত আল্লাহে এক পিউৰিফিকেশ্যনৰ ছিষ্টেম দিছে আৰু তাৰ তলেদি গৈ পিয়'ৰ ৱাটাৰখিনি আমাৰ এইটো ফালে গুচি যায় এই বাৰ্জাস এই দুয়োটা দিশে কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট মেইনটেইন কৰি থাকে কেতিয়াও এই পিয়'ৰ পানীখিনি আহি ইয়ালৈ নাহে আৰু ইনপিয়'ৰ পানীখিনি পিউৰিফাই নোহোৱাকৈ কেতিয়াও ইয়ালৈ নাযায় এই বাৰ্জাসত তেওঁলোকে লাভান বুলি যে কৈছে এই সীমা সিহঁতে কেতিয়াও লংঘন নকৰে গতিকে আল্লাহৰ এই ছিষ্টেম এতিয়া এই দুটি প্ৰবাহিত সাগৰৰ ধাৰাই যে এনেধৰণে পিউৰিফাই কৰিছে ৱাটাৰ সাগৰৰ এই ধাৰাসমূহ কোনে শিকালেমান আমি ইতিমধ্যে কৈ আহিছোঁ প্ৰিয় দৰ্শকবিন্দ আমি আশা ৰাখিম বাস্তৱতা সহকাৰে যাতে প্ৰত্যেকেই বিষয়বস্তুসমূহ কুৰাণ মজিদৰ আয়তৰ পৰা যদি আমি বুজিবলৈ যাওঁ ইয়াৰ বাস্তৱতা সন্মুখত ইনচা আল্লাহ স্পষ্ট হৈ যাব গতিকে আল্লাহে কৈছে যে দুটি সাগৰৰ ধাৰাৰ বিষয়ে ক'লে মাজত এটি বার্জাস থাকিব অন্তরায় থাকিব সেই অন্তরায় ভেদ করে কেউ এই দুইটা পানি একত্রিত নহয় গতি আলহামদুলিল্লাহ প্রিয় দর্শকবৃন্দ সময়ের প্রতি লক্ষ্য রাখি আমার আজিরে এই অনুবাদ চর্চার ধারাবাহিকতা আমি ইমানতে সমাপ্ত করেছো রব্বানা আ মান্না বিমা আঞ্জাল তাবাত্তাবানার রাসূল ফাক্তুবনা মা আস সাহিদিন ওয়া ইল্লাল বালাগ ওয়া মা তাওফিক ইল্লা বিল্লাহ সালামুন আলাইকুম